বৰখেতি সামগ্ৰিকভাৱে বৰখেতিৰ বান পৰিস্থিতি খুব ভয়াৱহ ৰূপ লৈছে। বৰখেতি অঞ্চলত যদিও ইমান মানে গোটেই অঞ্চলক বানপানীয়ে চুব পৰা নাই, কিন্তু বৰভাগ অঞ্চলতো যথেষ্ট ক্ষতি হৈছে। গোটেই বৰভাগ ওপৰ বৰভাগ পূব বৰভাগ গোটেই বানপানীৰ তলত আছে। বৰখেতিৰ কেইবাটাও অঞ্চল কুৰিয়া, চুঙৰগুৰি, গলদিগিলা, আমাৰ ভিতৰৰ অঞ্চলতো যথেষ্ট বানৰ ঘৰাঠালৰ পৰ্যন্ত গোটেইখিনি মানুহ বানৰ কবলত ক্ষতিগ্ৰস্ত হৈছে। এইটো এটা খুব দুখ লগা পৰিস্থিতি। অকল বৰখেতিয়ে নাই, গোটেই অসমত এবাৰ আগতীয়া বানে তাণ্ডৱ চলাইছে। কিবা লাখ লোকক এই বানৰ দ্বাৰা ক্ষতিগ্ৰস্ত হৈছে। গতিকে কি কৰিম আৰু, মৃত্যুটো আপুনি কি কৰিছে? আমি যিখিনি পাৰিছোঁ ব্যক্তিগতভাৱে মানুহখিনিক উদ্ধাৰ কৰা, কিছু মানে ত্ৰিপাল এনেকুৱা বস্তু মানুহে তাতে যোগান ধৰিব পাৰিছোঁ। সকলোতো সম্ভৱ নহয় ব্যক্তিগতভাৱে ইমান কৰা। যথেষ্ট মানুহ অসুবিধাত আছে, গৰু ছাগলী খুব বেয়া পৰিস্থিতিত আছে। বৰভাগত নাও দিয়া গৈছে? বৰভাগতো মই 5খন নাও যোগান ধৰিছোঁ। মই বৰভাগত নাৱৰ একেবাৰে অভাৱ আছিল, কাৰণ 2004 চনৰ পিছত বৰভাগত এইবাৰ ডাঙৰ বানপানী হৈছে কোনো অভাৱনীয়ভাৱে, আৰু ৰাতিৰ ভিতৰত গোটেই মানুহ বানপানীত হেৰি গৈছে। বৰভাগত নাৱৰ কাৰণে যথেষ্ট ক্ষতি হৈছিলে। ইভেন আমাৰ যিখিনি চৰকাৰী সাহাৰ্য সামগ্ৰী সেইবোৰো আহি ৰখি আছে নাৱৰ কাৰণে। আমি জাগালৈকে পঠিয়াব পৰা নাছিলোঁ। মই যোৱাকালি 5খন নাও বৰভাগত যোগান ধৰিছোঁ। সেইবিলাক নাহি নাৱৰে এতিয়া গৈ সাহাৰ্য সামগ্ৰীবিলাক জেগাই জেগাই পঠাই থকা হৈছে। আজি ক'ত যাব? আজি মই এতিয়া কুঁহিয়া, চুঙৰগুৰি, গলদিগিলা এই অঞ্চলটো অকণমান চাইছোঁ।